তামুলপুৰত অসম ভলিবল মিশন এখন সজাগতা চাইকেল ৰেলী। অসম ভলিবল মিশন এখৰ উদ্যোগত অহা 7 নৱেম্বৰত ধৰমতলাত অনুষ্ঠিত হ'ব ব্ৰহ্মপুত্ৰ ভলিবল লীগৰ দ্বিতীয় সংস্কৰণ। সেয়ে সমাজত ক্ৰীড়াৰ সজাগ আৰু সচেতনতা বৃদ্ধি কৰাৰ উদ্দেশ্যে আজি অসম ভলিবল মিশন এখৰ স্বীকৃতিপ্ৰাপ্ত ক্লাব আৰু সংঘসমূহে আজি পুৱা 6:30 বজাত একেলগে আৰু একে সময়তে অসমৰ 28খন জিলাৰ 93খন গাঁৱৰ 5000 খেলুৱৈয়ে 500খন গাঁৱক উক্ত চাইকেল ৰেলীয়ে সামৰি ল'ব। তামুলপুৰতো আজি কচুকাটা শাখা আইচুৰ ভলিবল কোচিং চেণ্টাৰৰ উদ্যোগত এক সজাগতা চাইকেল ৰেলী উলিওৱা হয়। ৰেলীত অংশগ্ৰহণকাৰী খেলুৱৈসকলে ক্ৰীড়া বিষয়ক বিভিন্ন প্লে কাৰ্ড লৈ তামুলপুৰৰ বিভিন্ন গাঁৱৰ মাজেৰে চাইকেল ৰেলী উলিয়ায়। তামুলপুৰৰ পৰা ধীৰজ উপাধ্যায়, ৰিপৰ্ট বাক্সা লাইভ। আজি কচুকাটা আৰ্চৰ ফালৰ পৰা অভিজিৎ ভট্টাচাৰ্য, আমাৰ প্ৰাক্তন অধিনায়ক, ইণ্ডিয়ান টীমৰ ভলীবলৰ, তেখেতৰ নেতৃত্বত যি আৰম্ভ কৰা হৈছে অসমত চুকে কোণে ভলীবল মিছন 100 এতিয়া ছিজন 2ৰ কাৰণে সজাগতাৰ কাৰণে স্পৰ্টছ ছচাইটি ক্ৰিয়েশ্যনৰ কাৰণে যি চাইকেল ৰেলীৰ শুভাৰম্ভ কৰা হৈছে, আজি যি ষ্টাৰ্ট কৰা হৈছে গাঁৱে গাঁৱে সজাগতাৰ কাৰণে, আজি আমি কচুকাটা আৰ্চৰ ফালৰ পৰাও সহযোগ কৰা হয়। তাৰ কাৰণে আমি এই মহান পদক্ষেপ লোৱাৰ বাবে BVLৰ যি মোৰ গুৰি ধৰোঁতা আমাৰ প্ৰাক্তন অধিনায়ক অভিজিৎ ভট্টাচাৰ্যলৈ অশেষ ধন্যবাদ জনাইছোঁ আমাৰ ল'ৰা ছোৱালীবোৰৰ মাজত ভলীবল এনেদৰে সোমাই দিয়াৰ বাবে, সকলোকে স্পৰ্ট ভলীবলৰ প্ৰতি আসক্ত কৰাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। লগতে আমাৰ ধন্যবাদ জনাইছোঁ আজি কচুকাটা আৰ্চৰ প্ৰাইমাৰীৰ লগত সহযোগ কৰা আমাৰ তামুলপুৰ আঞ্চলিকৰ সম্পাদক ৰাজু ৰাভা, লগতে আমাৰ উদীয়মান যুৱক ঋতুৰাজ ৰাভা আৰু হিতেশ ৰাভা, লগতে আমাৰ আণ্ডাৰ 16 আৰু আণ্ডাৰ 21ৰ গাৰ্লছ বয়েছ দুয়োটা টীমলৈ অশেষ ধন্যবাদ জনাইছোঁ। এইখিনিয়ে আমাৰ কচুকাটা প্ৰাইমাৰীৰ সহযোগত যিটো আসাম ভলিবল মিছন 100ৰ উদ্যোগত যিটো প্ৰচেষ্টা চলি আছে আৰু সেইটো 7 নৱেম্বৰত আনুষ্ঠানিক শুভাৰম্ভ কৰিব তেখেতসকলে, আৰু আমি তামুলপুৰ আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ পৰা আমাৰ প্ৰাইমাৰী আৰ্চ কমিটিক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলে যিটো প্ৰচেষ্টা হাতত লৈছে সেইটো অব্যাহত ৰাখক, আৰু যিসকলে আজি আমাৰ লগত সহযোগ কৰিছে গোটেই ল'ৰা ছোৱালীবিলাক আমাৰ, এই তেখেতসকলকো আমি ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ মূল উদ্দেশ্যটো আচলতে ক'লেই আমাৰ যে ক্ৰিয়েটিং এ স্পৰ্টছ ছচাইটি, ফৰ ক্ৰিয়েটিং এ স্পৰ্টছ ছচাইটি, এইটোৰ মূল উদ্দেশ্য। আৰু আমাৰ যিহেতু গাঁৱে ভূঞে আমাৰ ল'ৰা ছোৱালীবিলাক আমাৰ প্ৰতিভাবিলাক বিকাশ কৰাৰ কাৰণে এইটো এটা খুব সুন্দৰ প্ৰচেষ্টা, আৰু এই প্ৰচেষ্টাটোৰ উদ্যোক্তাসকলক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইখিনি